হেল্ল' বন্ধুসকল, আজি আহি আছিলোঁ মানে আপোনালোকক জাগি উঠখন দেখুৱাম বুলি। আৰু তাতে মানে মোৰ বয়া মাইকেইটা লৈছিলোঁ। মাইকটো মানে ইমান ভালদৰে কাম কৰা নাই, আৰু এতিয়া যোনবেলি য'ত হয় তাত কাষতে আছোঁ জেগাখিনিত। আৰু আপোনালোকক আজি জাগিতখন দেখুৱাম আৰু আপোনালোকে ভিডিঅ'টো চাওক। হেল্ল' বন্ধুসকল, আজি আহি আছিলোঁ মানে আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ জাগি উঠ টাউনখন। আপোনালোকক দিনত এতিয়া 10টা বাজিছে, 10টা বাজিত জাগি উঠ টাউনখন কেনেকুৱা লাগে আপোনালোকক দেখুৱাম বুলি। এতিয়া মই ঘৰৰ পৰা আহি আছোঁ, এতিয়া ভকতগাঁও পাইছোঁহি। আপোনালোকে এয়া ভকতগাঁও বিছখন ওচৰ পাইছোঁ, আৰু আপোনালোকে ভকতগাঁও ওচৰত কোনফালে কি যায় জানা, সকলোৱে ভালে আৰু ভালেই নাজানে, সকলো কোনফালে গ'লে কি পায় সকলো ৰাস্তাবিলাক অলপ কৈ কৈ যাম। আৰু আপোনালোকে ভিডিঅ'টো আজি জাগিতখন গোটেই টাউনখন দেখুওৱা হ'ব মটৰ ব্লক কৰি। আপোনালোকে ধুনীয়াকৈ ভিডিঅ' চাই থাকক। আৰু এইফালে দেখুৱা পাইছে এই গাড়ীকেইখন যেন আহিছে। আপোনালোকে এইফালে গ'লে এইখন গাড়ী দেখিছে, ৰঙাখন এইখন আহিছে। এইফালে গ'লে আপোনালোকে চন্দ্ৰপুৰ ওলাব পাৰে, এই মায়ং হৈ পেলাই আপোনালোকে যাব পাৰে, চন্দ্ৰপুৰ হৈ নাৰায়ঙী ওলাব পাৰে। আৰু এই ভকতগাঁও দলংখনতে আপোনালোকে এইফালে গ'লে ইয়াৰ পৰা বেছি নাই 1 কিলোমিটাৰো নাই অকণমান গ'লে আপোনালোকে যোনবেলি হয়, আপোনালোকে মৰিগাঁও বা যিসকল জাগি উঠে সেইবিলাকে জানেই বাৰু, নাজানে সকলো কাৰণে কৈ দিছোঁ। আৰু এখন কপিলি ওপৰত দলং, ভকতগাঁও দলং, যিখন এখন ব্ৰিটিছৰ দিনতে বনোৱা আছিল, দেখিছে আপোনালোকে এখন গাড়ীহে যাব পাৰে, তাতকৈ বেছি যাব নোৱাৰে গাড়ী। আৰু আগত আপোনালোকক লগ পাই আছোঁ, এইটো তেল ডিপো দেখিছে, তাৰ লগত এইখন এইখন দেখিবলৈ পাইছে, এইখন আছে জোনবিল মেলা। ইয়াতে আপোনালোকৰ জোনবিল মেলা হয়, আপোনালোকৰ আগৰ হেৰিটোত দেখুৱাই দিছোঁ আপোনালোকক, চাই লওক। এইফালে এয়া এইখন পথাৰতে আপোনালোকৰ এইখিনিৰ পৰা এয়া জোনবিল মেলা আৰম্ভ হয়। আৰু আপোনালোকৰ জোনবিল মেলা কেতিয়া হয় যিসকলে জানে ঠিকে আছে, নাজানে তেওঁলোক কৈ দিছোঁ। আপোনালোকে যিটো বিহু যাব, বিহু পিছৰ শনিবাৰ, যি তাৰিখে নাপাব কথা নাই অসমীয়া ইংৰাজী, কিন্তু আপোনালোক পিছৰ শনিবাৰটো শনিবাৰটোত হয়। আৰু আজি মাটি পেলাই আছে বা পানী বেছি কাৰণে মাটি পেলাইছে কি জানি দেখিছে,